কাৰ আধাৰত অসম চৰকাৰে এখন নিৰ্দেশনা দি অসমত কা বলবৎ কৰাৰ সপক্ষে নিৰ্দেশনা দিছে যিটোক আমি সদৌ অসম ছাত্ৰ সন্থাই দূৰ বিৰোধিতা কৰিছোঁ প্ৰতিবাদ কৰিছোঁ আৰু এই কথা মানি নলওঁ অসমৰ জনসাধাৰণে খিলঞ্জীয়া জনসাধাৰণে ছাত্ৰ সন্থাই আমি কা আমি মনা নাই আমি কা আমি নামানো যিকোনো পৰিস্থিতিত আমি কা মনা নাই আৰু কা আমি নামানো আৰু এই কাৰ বিৰুদ্ধে গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ সমানে চলি থাকিব কাৰণ অবৈধ বাংলাদেশী ৰক্ষণাবেক্ষণ দিয়া এই অসাংবিধানিক সাম্প্ৰদায়িক অসম চুক্তিক উলংঘাকাৰী খিলঞ্জীয়া বিৰোধী উত্তৰ পূৰ্বাঞ্চল বিৰোধী এই কা আমি নেমানো কা নেমানো নেমানো আৰু নেমানো এই কথা আমি বাৰে প্ৰতি কৈ আছোঁ আৰু বাৰে প্ৰতি আমি কৈ থাকিম আৰু এয়া কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰক আমাৰ কঠোৰ সকীয়নি তেওঁলোকৰ হাতত সংখ্যা আছে কাৰণেই এখন খিলঞ্জীয়া বিৰোধী আইন আমাৰ ওপৰত জাপি দিব আমি নেমানো আৰু তাৰ বিৰুদ্ধে গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ সমানে চলি থাকিব ইতিমধ্যে উচ্চতম ন্যায়ালয়তো গোচৰ তৰি থোৱা হৈছে গতিকে গণতান্ত্ৰিক আন্দোলন প্ৰতিবাদ আৰু আইনগত যুঁজ সমানে চলি থাকিব এইবিলাকৰ প্ৰতি প্ৰথম কথাটো হ'ল চাওক তেওঁলোকৰ হাতত সংখ্যা আছে কাৰণে এখন আইন আমাৰ ওপৰত জাপি দিব আমি মানি ল'ব লাগিব না মানো কাৰণ কাষখন হ'ল আমাৰ খিলঞ্জীয়া বিৰোধী উত্তৰ পূৰ্বাঞ্চল বিৰোধী অবৈধ বাংলাদেশী ৰক্ষণাবেক্ষণ দিয়া এখন সাম্প্ৰদায়িক অসাংবিধানিক অসম চুক্তি উলংঘাকাৰী এখন আইন আমি আইখন আইন কিয় মানিম যিখন আইন খিলঞ্জীয়া বিৰোধী এইখন আইনটোৱে ইমানি নাম নলওঁৱেই এইখন আমি নেমানো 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 কৰি আছোঁ আৰু কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰক স্পষ্টভাৱে কঠোৰভাৱে শুকাই দিব খুজিছোঁ এই আইন আমি নেমানো ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হৈছিল প্ৰতিবাদ হ'ব আৰু আইনগত যুঁজ সমানে চলিব গণতান্ত্ৰিক প্ৰতিবাদ আৰু আইনগত যুঁজ সমানে আগবাঢ়ি যাব নহয় নহয় এতিয়া কেন্দ্ৰীয় চৰকাৰে যিখন আইন আমাৰ ওপৰত জাপি দিছে কাখন তাৰ আধাৰত অসম চৰকাৰে এখন নিৰ্দেশনাৱলী দিছে কাখন ইয়াত বলবৎ কৰিব পৰাকৈ যিটো কথাত আমাৰ আপত্তি আছে বিৰোধ আছে যাক আমি বিৰোধিতা কৰিছোঁ আৰু তাৰবাবে আমি কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰক সকীয়াই দিব খুজিছোঁ যে এই কাখন আমি মনা নাই কা আমি নামানো অসমৰ জনসাধাৰণে কা মনা নাই কা নেমানে উত্তৰ অসম আৰু উত্তৰঞ্চলৰ খিলঞ্জীয়া মানুহে ক কা মনা নাই কা নেমানে আৰু তাৰ বিৰুদ্ধে গণতান্ত্ৰিক প্ৰতিবাদ আৰু আইনগত যুঁজ সমানে আগবাঢ়ি যাবিলাক আছে ন তেওঁলোকৰ তেওঁলোকৰ হাতৰ সংখ্যা আছিল কাৰণে এখন আইন আমাৰ ওপৰত জাপি দিলে ভাবিছিল আমি মানি ল'ম আমিতো নামানো এটা স্পষ্ট কথা আৰু সেই কথাটোকে কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰক আমি পুনৰ ক'ব খুজিছোঁ অসম আৰু উত্তৰঞ্চলৰ খিলঞ্জীয়া মানুহে কা মনা নাই কা নেমানে ইয়াৰ বিৰুদ্ধে গণতান্ত্ৰিক প্ৰতিবাদ আৰু আইনগত যুঁজ সমানে আগবাঢ়ি যাব